বন্ধুসকল, ঘৰলৈ মাছ আনিলে আপোনালোকে মাছৰ মাথাবোৰ কি কৰে বাৰু? মই কিন্তু মাছৰ মাথাৰ চাটনি বনাই খাওঁ। আজি আপোনালোককো দেখুৱাও মাছৰ মাথাৰ চাটনি কেনেকৈ বনায়। আহকচোন এতিয়া। মাছৰ মাথাৰ চাটনিৰ বাবে মই লৈছোঁ 2 পিচ মাছৰ মাথা, পকা জলকীয়া 3টা, আদা 3 পিচ, এটা সৰু পিঁয়াজ, নহৰু, নিমখ আৰু এফাল গোল নেমু লৈছোঁ। এতিয়া মিক্সিত গোটেইখিনি দি পেলাই মই পিচিম। অকণমান পানী দিব লাগিব। মাছৰ মাথা দিছোঁ, নহৰু দিছোঁ, জলকীয়া দিছোঁ, পকা জলকীয়া ঘৰৰ হয়, আদা, পিঁয়াজ, নিমখ আৰু গোল নেমুৰ ৰস দিম আৰু পানী অকণ দি গোটেইখিনি মিক্সিত পিচি দিম। বহুত টেষ্টি লাগে চাটনিটো খাই। আপোনালোকে বনাই খোৱা নাই যদি বনাই খাব। এয়া মাছৰ মাথাৰ চাটনি হৈ গ'ল। বন্ধুসকল, আজি মাছৰ মাথাৰ চাটনিটো কেনেকুৱা লাগিলে বাৰু? মোক কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু জ্যোতিষ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।